মই আব্দুল্লা শ্বেখ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এডুকেয়াৰ আছাম ছাত্ৰ ছাত্ৰীসকল তোমালোকক আকৌ এবাৰ এডুকেয়াৰ আছামলৈ মই স্বাগতম জনাইছোঁ মই আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম ক্লাছ ছিক্সৰ ছানভিম ইংলিছ ৰিডাৰ বুক ওৱান কিতাপখনৰ লেচন ছেকেণ্ড টম চয়াৰ পাৰ্ট টুৰ কুৱেশ্যন আৰু এনচাৰ সংশ কিন্তু তাৰ আগতে মই ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছোঁ যে যদি কোনো ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আজি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ টেক্সটবুকৰ কুৱেশ্যন এনচাৰৰ ভিডিঅ'বিলাক তোমাৰ ওচৰত পোনে পোনে গৈ পায় সকলোৰে আগত এক নম্বৰত দিয়া আছে এক্টিভিটিস এক্টিভিটিসর প্রথমত আছে ল্যেটস ফাইন্ড আউট আহা আমি বিচারি উলিয়াও হাউ মাছ উই হ্যাভ আন্ডারস্টুড আমি দূৰ বুঝি পাইছো চুজ দা কারেক্ট অল্টারনেটিভস শুদ্ধ বিকল্পটু বাছি উলিওয়া ফ্রম দ্য অপশন টু কমপ্লিট ইস সেন্টেন্স বিকল্প দিয়া পৰা সেন্টেসটু বা বাক্যটো সম্পূৰ্ণ কৰিবলৈ শুদ্ধ বিকল্পটু বাছি উলিওয়া এই নম্বর দিয়ে আছে অনি চেটাৰডে নাইট টম এণ্ড হাক ওৱেণ্ট আউট টু ফাইণ্ড নাম্বাৰ ওৱান ঘষ্ট ভূত নাম্বাৰ টু হাইড এণ্ড ট্ৰেছাৰ লুকাই থকা সম্পদ নাম্বাৰ থ্ৰী থিপছ চোৰ নাম্বাৰ ফ'ৰ টুলছ যন্ত্ৰপাতি এই চাৰিটা অপশ্যন দি আছে এই চাৰিটা অপশ্যনৰ পৰা কোনটো শুদ্ধ সেইটো আমি লিখিব লাগে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল নাম্বাৰ টু হাইড এণ্ড ট্ৰেছাৰ বি নম্বৰত আছে টম এণ্ড হাক এণ্টাৰ দ্য হাউচ আৰ্মড উইথ এ টম আৰু হাকে ঘৰটোত প্ৰৱেশ কৰিছিল কি লৈ তলত নামবিলাক দিছে পিকেক্স এট পিক্স এণ্ড এছপেট এই চাৰিটা অপশ্যন দি আছে এইকেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব থ্ৰী পিকাক্স এণ্ড এছপেট ছি নম্বৰ টম এণ্ড হাক ছম আৰু হাকে দেখিছিল টু মেন এণ্টাৰিং দ্য হাউচ দুজন মানুহ ঘৰত সোমাইছিল ওৱান মেন ইণ্টাৰিং দ্য হাউচ এজন মানুহ সোমাইছিল ঘৰত জৈ ইণ্টাৰিং দ্য হাউচ জয়ে ঘৰত সোমাইছিল আৰু ফ'ৰ নম্বৰত দি আছে থ্ৰী থিভচ ইণ্টাৰিং দ্যা হাউচ তিনিটা চোৰ ঘৰত সোমাইছিল এই কেইটা অপশ্যনৰ ভিতৰত আমাৰ ধত্তৰটো হ'ব প্ৰথম অপশ্যনটো টু মেন ইণ্টাৰিং দা হাউচ দুই নম্বৰত দি আছে থেংক গড উই হেড এ নেৰো স্কেপ হু ছেট দিছ টু হুম এই কথাষাৰ কোনে কাক কৈছিল টম ছেট টু টম সেট ইট টু হাক টম এইটু হাকক কৈছিল জো সেট ইট হাক জো এই টু হাকক কইসিল হাক সেট ইট টু জো হাকে ই টু জোক কইসিল আর ফোর নম্বর দিয়ে আছে হাক সেট ই টু টম হাকে টমক এটু কৈছিল এই চারিটা অপশনের ভিতর আমার শুদ্ধ উত্তরটি হল চারি নম্বর হাক সেট ইট টু টম দুই নম্বর দিয়ে আছে রিড দ্য স্টোরি গল্পটু পড়া এন্ড অ্যান্সার দ্য ফলোয়িং কোয়েশনস আর ব্ৰাইফলি ব্রাইফলি হংক্ষেপে ইন ইয়ার ওন ওয়ার্ডস তোমার নিজা ভাষাত এই নম্বর দিয়ে আছে হোয়াট ডিড টম অলওয়েস ড্রিম অব ডমে সদায় কি হপন দেখিছিল টম অলওয়েজ ড্রিমড অফ ফাইন্ডিং বক্সেস অফ হাইডেন ইন হান্টেড হাউস ক্রমে সদায় ভুটি পয়া ঘরবিল লুকাই রখা সম্পদ বিচারি উলিয়াবল সপন দেখিছিল। বি নম্বর দিয়ে আছে হোয়াট প্লান ডিট টম মেক উইথ হিজ ফ্রেন্ড হাক টমে তেওঁর বন্ধু হাকর লগত কি পরিকল্পনা করেছিল এনসার টম মেড এ প্লান টমে এটা পরিকল্পনা করেছিল দ্যাট কি কল্পনা করেছিল টম এন্ড হিজ ফ্রেন্ড হাক উড গো ফর এ ট্রেসার হান্ট অন দ্য ফলয়িং চেটাৰডে ইভিনিং টম আৰু তেওঁৰ বন্ধু হাকে শনিবাৰৰ আবেলি এটা ভূতিপোৱা ঘৰত লুকায়িত সম্পদ বিচাৰি উলিয়াবলৈ যাবলৈ পৰিকল্পনা কৰিছিল তিনি নম্বৰ এৰ দি আছে লেটাছ লাৰ্ণ চাম ৱাৰ্ডছ এণ্ড দেয়াৰ মিনিং আহা আমি কিছুমান শব্দ শিকোঁ ইনিঙৰ সৈতে এ নম প্ৰথমত দিয়া আছে মিড নাইট অৰ্থাৎ মিড নাইট মিনছ টুৱেলভ অ' ক্লক এট নাইট ৰাতিৰ বাৰ বজা পিছতটো দি আছে হানটেড হাউচ এ হাউচ ভিজিটেড বাই ঘষ্ট যিটো ঘৰত ভূতে অহা যোৱা কৰে সেইটোক হানটেড হাউচ বুলি কোৱা হয় তাৰপিছত দি আছে ডিগ টু মেক এ হোল ইন দ্য গ্ৰাউণ্ড মাটিত গাত খান্দা অৰ টু ৰিমুভ চামথিং ফ্ৰম দা গ্ৰাউণ্ড উইথ এ টুল নাইবা মাটিৰ পৰা কোনো যন্ত্ৰৰে কোনো আহিলারে কোনো বস্তু আতর করা তার পিছত দিয়ে আছে থিপ থিপ অর্থাৎ মান থিপর মিনিং হল এই পার্সন হু স্টিল সামথিং ফ্রম অ্যানাদার পার্সন অর প্লেস এজন মানুষ যিজনে কোনো এখন ঠাই বা মানুহর পরা বস্তু সুর করে তারপি দিয়ে স্টেয়ার কেস এ সেট অফ স্টেয়ার্স ইনসাইড এ বিল্ডিং ইনক্লুডিং দ্য পোস্ট অ্যান্ড পিলার্স অর্থাৎ বিল্ডিং এটার ভিতৰত পোস্ট আর পিলাৰৰ সৈতে কিছুমান ষ্টেপ বা খটখটি তাৰপিছত দিয়া আছে লেম্প লেম্প মানে হ'ল আন এবল টু ৱাক ওৱেল ভালকৈ খোজকাঢ়িব নোৱাৰা বিকজ অফ এন ইঞ্জৰি ইঞ্জুৰি টু দ্য লেগ অ ফুট ভৰিত আঘাতৰ কাৰণে ভালকৈ খোজকাঢ়িব পিছত দিয়ে আছে গ্রামবেল গ্রামবেল মিনস কমপ্লেন্ট অ্যাবাউট সামথিং কোনো বিষয়ে অভিযোগ করা টপ তার পিছত দিয়ে আছে টপেল্ট টপেল্ট মিনসি ক্যাম আনস্টিডি অ্যান্ড ডাউন স্থির হয়ে থাকিব নোয়ারা আর পরি যাওয়া আর লাস্ট দিয়ে আছে র্যাপ টু কভার সামথিং কমপ্লিটলি ইন পেপার অর আদার মেটেরিয়াল কোনো কাগজ নাইবা বা আন বস্তু দিয়ে কোনো বস্তু মেরিওয়া থ্ৰী বি নাম্বাৰত দি আছে নাউন ৰিৰাইট দ্য চেন্টেঞ্চেছ এতিয়া চেণ্টেন্সবিলাক আকৌ লিখা ৰিপ্লেচিং দ্য আণ্ডাৰলাইন পাৰ্টছ যি অংশৰ তলত আষ্টনা আছে সেই অংশটো পৰিৱৰ্তন কৰি উইথ দ্য ৱাৰ্ডছ ইউ লাৰ্ণ এব তুমি ওপৰত যিবিলাক শব্দৰ মিনিং শিকিঁচা সেই শব্দৰ মিনিঙেৰে আণ্ডাৰলাইন কৰা শব্দবিলাক আঁতৰাই সেই শব্দবিলাক বহুৱা এক নম্বৰত দি আছে টম এন্ড হাক সিলেক্টেড এ হাউস ভিজিটেড বাই ঘস্ট ফর দেয়ার নিউ অ্যাডভেঞ্চার টম আর হাকে এটা ঘর বাছনি করেছিল যুতে অহা যাওয়া করেছিল এই হাউস ভিজিটেড বাই ঘস্ট ইয়ার পরিবর্তে আমি লিখিব পড়িম ইয়াত হানট্রেড হাউস অর্থাৎ ইয়ার হাউস একদরে দুই দুই নম্বর আছে টম এন্ড হাক স্টার্টেড দেয়ার এট ও ক্লক অ্যাট নাইট এই টুয়েলভ ও ক্লক অ্যাট নাইটর পরিবর্তে আমি অ্যান্সার লিখিম মিড নাইট থ্রি নম্বর দিয়ে আসে দ্য থিপ ওয়াজ ট্রাইং টু মেক এ হোল ইন দ্য গ্রাউন্ড চোরবিলাকে মাটির গাত খান খান্দিবলৈ চেষ্টা করি আসি তেন্তে মেক এ হোল ইন দ্য গ্রাউন্ড ইয়ার পরিবর্তে আমি অ্যান্সার লিখিম ডিগ চারি নম্বর দিয়ে আসে হি শ এ সেট অফ স্টারস ইনক্লুডিং পোস্ট অ্যান্ড রেলস ইনসাইড দ্য হানটেড হাউস হেড অফ স্টেয়ার্স ইনক্লুডিং পোস্ট অ্যান্ড রেলস এইখিন পরিবর্তে আমি লিখিম স্টেয়ারকেস আর পাঁচ নম্বর দিয়ে আছে জো ওয়ান অফ দ্য টু ম্যান ওয়াজ এ পার হু স্টিল থিংস এ পারসন হু স্টিল থিংস ইয়ার পরিবর্তে আমি অ্যান্সার লিখিম থিপ আছো চারি নম্বর লারেঞ্জ দ্য জাম্পবেল্ট সেন্টেন্সেস হজোয়া উল্টাপাল্টা কই দিয়া বাক্যবিলাক ইন দ্য প্রপার অর্ডার সঠিক অৰ্ডাৰত অৰ্থাৎ এটাৰ পিছত এটা যি ক্ৰমত আহে সেই ক্ৰমতে হজোৱা টু গেট দ্য চামাৰি অফ দ্য ষ্টৰি এই গল্পটোৰ হাৰাংশ পাবলৈ টম শ্বয়াৰ ৰিইট দ্য চেণ্টেঞ্চ ইন দ্য কাৰেক্ট অৰ্ডাৰ ৰিট চেণ্টেন্সবিলাক পুনৰাই লিখা কাৰেক্ট অৰ্ডাৰত এটাৰ পিছত এটাকৈ বিগিন চাম অফ দ্য চেণ্টেন্স উইথ দান কিছুমান বাক্য তুমি দ্যান দি আৰম্ভ কৰিব পাৰা আফটাৰ দেট তাৰপিছত আফটাৰ দেট দিয়া আৰম্ভ কৰিব পাৰা নেক্সট দিয়া আৰম্ভ কৰিব পাৰা এণ্ড ফাইনেলি টু শ্ব' হাও দ্য ইভেণ্টছ হেপেন আৰু অৱশেষত ফাইনেলি লিখি কেনেকৈ ঘটনাটো ঘটিছে সেইটো তোমালোকে লিখিব লাগে চেণ্টেঞ্চবিলাক দি আছে দে হাৰ্ডে ভয়েছ আউটচাইড টু মেন ইণ্টাৰ দ্য হাউচ টম এণ্ড হেক ৱেণ্ট আউট টু ফাইণ্ড চাম ট্ৰেছাৰ দে ষ্টাৰ্টেড টু ডিগ এট দ্য প্লেচ হুইচ টম এণ্ড হাক হেট চুজেন টু তাৰপিছত দি আছে টু মেন লেফট দ্য প্লেচ টেকিং দ্য বক্স অফ গোল্ড কুইন্ছ টম এণ্ড হাক হাইড দাম চেলভছ ইন চাইড এ ৰূম অন দ্য ফাৰ্ষ্ট ফ্ল'ৰ দ্য বয়েজ ষ্টাৰ্টেড টু ডিগ এট এ প্লেচ ইন চাইড দ্য হাউচ এণ্ড লাষ্ট ওৱান ইজ দে চিলেক্টেড এ ব্ৰোক এন ডাউন হাউচ এই চেণ্টেছকেইটা দিয়া আছে উল্টা পাল্টাকৈ আৰু এই চেণ্টেছবিলাক আমি ক্ৰম অনুসৰি সজাব লাগে ইয়াৰ ক্ৰম অনুসৰি সজালে হ'ব এনচাৰ টম এণ্ড হাক ওৱেণ্ট আউট টু ফাইণ্ড চাম ট্ৰেছাৰ তাৰপিছতটো হ'ব দে সেলেক্টেড এ ব্ৰোক ডাউন হাউচ তাৰপিছত টু দেন দ্য বয়েছ ষ্টাৰ্টেড টু ডিক এট এ প্লেচ ইন চাইড দ্য হাউচ তাৰপিছত টু হ'ব দেন দে হাৰ্ট এ ভয়েছ আউটাইড তাৰপিছত টু হ'ব টু মেন ইণ্টাৰ দ্য হাউচ আৰু তাৰপিছত টু হ'ব টম এণ্ড হাক হিট দামছেভ ইন এ ৰূম অন দ্য ফাৰ্ষ্ট ফ্ল'ৰ আৰু তাৰপিছত দে ষ্টাৰটেড টু ডিক এট এ প্লেচ উইচ টম এণ্ড হাক হেড চুজেন আৰু ফাইনেলি দ্য টু ম্যান লেফট দ্য প্লেস টেকিং দ্য বক্স অফ দ্য গোল্ড কইনস আহসু নয় নম্বর লকে আইডেন্টিফাই দ্য ডিফারেন্ট টাইপস অফ সেন্টেন্সেস বাক্য বিভিন্ন ধরনের বাক্যবিলাক চিন্ত করা অ্যান্ড রাইড দ্য হোয়াট দে আর কল্ড আর এইবিলক কি বাক্য বলে কয় হয় সেইবিলাক নাম লিখি দিছে দিছে আর এই সেন্টেসবাকর কি সেন্টেন্স হয় এই সেন্টেসবিল নাম লিখব লাগে আমি জানো যে সেন্টেন্স পাশ প্রকার চাওঁ এই চেণ্টেন্সবিলাক কি কি চেণ্টেন্সত দিয়া আছে টম এণ্ড হাক ডিচাইটেড টু গো অনে ট্ৰেছাৰ হান্ট টম আৰু হাকে সিদ্ধান্ত কৰিছিল টু গো যাবলৈ অনে ট্ৰেছাৰ হান্ট সম্পত্তিৰ সন্ধানত এই চেণ্টেন্সটো কি মই ছাত্ৰ ছাত্ৰীসকল এইটো হ'ল এটা এছ আৰটিৰ চেণ্টেন্স দুই নম্বৰত গো এণ্ড চাৰ্ছ ফৰ হাইড এণ্ড ট্ৰেছাৰ জ' এইটো জোক অৰ্ডাৰ কৰিছিল কোনোবাই আদেশ উপদেশ আৰু অৰ্ডাৰ কৰা বাক্যবিলাকক ইম্পেৰেটিভ চেণ্টেঞ্চ বুলি কোৱা হয় গতিকে এইটো এটা ইম্পেৰেটিভ চেণ্টেঞ্চ ছি নাম্বাৰত দি আছে হু বাৰ ইড দ্য বক্স ইন দিছ হাউচ মৰমৰ ছাত্ৰ ছাত্ৰীসকল হু বাৰিড দ্য বক্স ইন দিছ হাউচ কোনে এই ঘৰত এই বাসচটো লুকাই ৰাখিছে বা পুতি ৰাখিছে এই চেণ্টেঞ্চটোক প্ৰশ্ন কৰা হৈছে গতিকে প্ৰশ্ন কৰা বাক্যবিলাকক ইণ্টাৰোগেটিভ চেণ্টেঞ্চ বুলি কোৱা হয় দুই নম্বৰত দি আছে টম এণ্ড হাক ৰেন ডাউন ষ্টেয়াৰ ৰ টম আৰু হাকে তলৰ ঘটখটি লৈ দৌৰি আহিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত টম আৰু হাকৰ বৰ্ণনা কৰা হৈছে গতিকে কোনো বৰ্ণনা কোনো বস্তুৰ বৰ্ণনা দাঙি ধৰিলে তেনেকুৱা চেণ্টেন্সবিলাকক এছাৰ্টিভ চেণ্টেঞ্চ বুলি কোৱা হয় গতিকে এইটো এটা এছাৰ্টিভ চেণ্টেঞ্চ ই নম্বৰত ডিগ দ্য গ্ৰাউণ্ড মাটিখিনি খান্দা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই চেণ্টেন্সটোত অৰ্ডাৰ কৰা হৈছে আৰু অৰ্ডাৰ কৰা অনুৰোধ কৰা আৰু উপদেশ দিয়া বাক্যবিলাকক এম্পেৰেটিভ চেণ্টেঞ্চ বুলি কোৱা হয় গতিকে এইটো এটা এম্পেৰেটিভ চেণ্টেন্স এক নম্বৰ দ্য বয়েছ বিজ্ঞান টু ব্ৰীথ মোৰ ইজিলি মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই চেণ্টেন্সটোত ল'ৰাবিলাকৰ বৰ্ণনা দাঙি ধৰা হৈছে গতিকে কোনো বৰ্ণনা দাঙি ধৰিলে তেনে তেনেকুৱা চেণ্টেন্সবিলাকক এছাৰ্টিভ চেণ্টেঞ্চ বুলি কোৱা হয় গতিকে এইটো এটা এচাৰ্টিভ চেণ্টেন্স লেটছ চাৰ্ছ দ্য হাউচ আহা আমি ঘৰটো অনুসন্ধান কৰোঁ এইটো অনুৰোধ কৰা বুজাইছে বা গতিকে এইটো এটা ইম্পেৰেটিভ চেণ্টেন্স অ'হ ইটছ এ গ্ৰেট ডিছকভাৰী আহ এইটো এটা ডাঙৰ আৱিষ্কাৰ এইটো এটা আচৰিত প্ৰকাশ কৰিছে চেণ্টেন্সটোত গতিকে আচৰিত প্ৰকাশ কৰা চেণ্টেন্সবিলাকক এক্সক্লেমেটৰী চেণ্টেন্স বুলি কোৱা হয় এইটো এটা এক্সক্লেমেটৰী চেণ্টেন্স আই নাম্বাৰ থেংক গড উই হেড নেৰ স্কেপ কোনোমতে আমি বাচিলোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটোও আচৰিত প্ৰকাশ কৰিছে গতিকে এইটো এটা এক্সক্লেমেটৰী চেণ্টেন্স আৰু লাষ্ট ওৱান টু মেন দ্য টু মেন ক্ৰাইট আউট ইন জয় দুয়োটা মানুহে আনন্দত চিঞৰি উঠিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো মানুহ দুজনৰ বৰ্ণনা দাঙি ধৰিছে গতিকে এইটো এটা এছ আৰ টি চেণ্টেন্স মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত টম শ্বাৰ পাৰ্ট টুৰ কুৱেশ্যন এনচাৰৰ বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিবা নেক্সট পাৰ্টবিলাকৰ কুৱেশ্যন এনচাৰ পাবলৈ ধন্যবাদ